আজি কাৰ্যসূচীত অংশগ্ৰহণ কৰিব পাই নথৈ আনন্দিত হৈছোঁ আৰু সকলোলৈকে মোৰ ফালৰ পৰা আন্তৰিক শ্ৰদ্ধা আৰু জ্ঞাপন কৰিছোঁ নিশ্চয় আপোনালোকে গম পাইছে সন্মিলিত গণ বড়ো গণ মঞ্চ যে যোৱা কেইবছৰ ধৰি কেনেধৰণে আৰু কাম কৰি আহিছে আজিৰ তাৰিখলৈকে নিশ্চয় আপোনালোকে গম পাইছে বিশেষকৈ আজিৰ তাৰিখত সন্মিলিত বড়ো গণ মঞ্চ অষ্টম বাৰ্ষিক যিটো ফাউণ্ডেশ্যন ডে স্থাপিত ডে বা দিন সেই কাৰ্যসূচীখন চেণ্ট্ৰেল কমিটি জিলা কমিটি আৰু আঞ্চলিক কমিটিবোৰে সকলো জাল জিলা নিজৰ নিজৰ জিলাত উদযাপন কৰিছে আৰু মন কৰিবলগীয়া আৰু উল্লেখ কৰিবলগীয়া যে বড়ো গণ বড়ো গণমঞ্চ সন্মিলিত গণ বড়ো গণমঞ্চ আমি কিহৰ কাৰণে আৰু কি লক্ষ্য আৰু উদ্দেশ্যেৰে আমি গঠন কৰিছিলোঁ সেইখিনি মই আপোনালোকে চমুকৈ ক'ব বিচাৰিছোঁ নিশ্চয় আপোনালোকে অৱগত যোৱা বড়ো আন্দোলনৰ আৰম্ভ কৰি বি এছ চি বি টি এছ চি গঠন হোৱাৰ পিছত বি টিচি যেতিয়া গঠন হৈছিল দুহেজাৰ তিনি দহ ফেব্ৰুৱাৰী তাৰিখে সেই তেতিয়াৰ পৰাই মই এনে এটা ইনিচিয়েটিভ লৈছিলোঁ সেই তেতিয়াৰ হাগ্ৰামা মহিলাৰী বি টি চিৰ চিফ তেখেতৰ লগত মই অতি ঘনিষ্ঠ আছিলোঁ আৰু তেখেতক মই বাৰে বাৰে কৈছিলোঁ যে বি টি চিৰ বাহিৰতো আপোনালোকৰ নিচিনা বড়ো কছাৰী ৱেলফেয়াৰ অটনমাছ কাউঞ্চিল হওক কাউঞ্চিলেই হওক বা ছেটেলাইট কাউন্সিলেই হওক এই কাউঞ্চিলখন গঠন কৰিব লাগে সেইখিনি মই কৈ আহি আছিলোঁ দুই হাজাৰ তিনিপৰা আহি আহি দুই হাজাৰ দহত বিশেষভাৱে আকৌ মই ভূমিকা লৈছিলোঁ ভূমিকা লৈ লৈ অসমৰ বিভিন্ন জিলাত থাকি মই নিজেই অৰ্গেনাইজ কৰিছিলোঁ অৰ্গেনাইজ কৰি পেলাই সন্মিলিত বৰগণ মঞ্চ বা এই কমিটিখন গঠন কৰাৰ প্ৰক্ৰিয়াটো মই নিজেই আৰম্ভ কৰিছিলোঁ আহি আহি দুই হাজাৰ তেৰ তাৰিখ দুহেজাৰ তেৰ চনৰ জুনৰ ছয় তাৰিখে মই প্ৰথমবাৰ অসমৰ বিভিন্ন জিলাত থকা আমাৰ কৰ্মীসকলক মই তেতিয়া আবচুৰ বিষয়ববীয়া বড়ো আন্দোলনৰ নেতৃত্বক লৈ পেলাই কাম কৰি আহিছিলোঁ সেই তেতিয়াৰ পৰা মই গোটেই অসমৰ বিভিন্ন জিলাৰ বিষয়ববীয়াসকলক কৰ্মীপিণ্ডসকলক মই চিনাকি সেই সূত্ৰে তেখেতসকলক মাতি পেলাই মই অভাৰ টেলিফোনত মাতি গুৱাহাটী বডোলেণ্ড গেষ্ট হাউচত মাতি তেখেতসকলক মই প্ৰস্তাৱ কৰিছিলোঁ যে আমি বি টি চি পালোঁ বি এ চি পালোঁ একো নাপালোঁ বি টি চিৰ বাহিৰত যিখিনি বড়ো কছাৰী বা বড়ো সম্প্ৰদায় আছে আমি বিভিন্ন দিশক লাঞ্চিত নিজৰ ভাষা কলা সংস্কৃতি সাহিত্য আৰু ৰাজনৈতিকভাৱে যি যিমানখিনি আমি অসম চৰকাৰ ভাৰত চৰকাৰৰ পৰা যিমানখিনি অধিকাৰ সেইখিনি অধিকাৰখিনি সাব্যস্ত কৰিবলৈ হ'লে আমি নিজেও এতিয়া নিজে বিবীয়াকেই অট'নমাছ কাউঞ্চিল বা সাহিত্য শাক্ষিত পোৱাৰ আমি ৰাস্তাত যাব লাগিব আৰু সেই সূত্ৰে মই এটা কৈছিলোঁ আজিৰ দিশত আজিৰ তাৰিখলৈকে নিউচে আপোনালোকে গম পাইছে যে বড়ো আন্দোলনৰ সময়ছোৱাতে দুহেজাৰ ঊনৈছশ পঁচানব্বৈ চনত মিচিং অট'নমাছ কাউন্সিলৰী অট'নমাছ কাউন্সিল আৰু ৰাভা অ'টনমাছ কাউন্সিল সৃষ্টি হৈছিলে ইয়াৰ পিছত দুহেজাৰ পাঁচ চনত চৰণি কি কয় আমাৰ মেজ কছৰি সৰুণাল কছাৰী ঠেঙাল কছাৰী আৰু দেউৰী ঔটন মাছ কাউঞ্চিল তেখেতে পাইছিল তেখেতসকলে পাইছিল ইয়াৰ পিছত আৰু তেত্ৰিছটা জনগোষ্ঠীক ইফালে চৰণীয়া কছাৰী মেজ কছাৰী বৰ্মন কছাৰী লালুং কছাৰী এইফালে কি কয় মৰাণ মট কোচ কলিতা আদি কৰি সকলো জনগোষ্ঠীক আৰু তেত্ৰিছটা উন্নয়ন পৰিষদ গঠন কৰি দিছিল আৰু সেই সূত্ৰে মই কৈছিলোঁ যে আমিও পি টি চিৰ বাহিৰত বড়ো জনগোষ্ঠী কম সংখ্যক নহয় আৰু প্ৰায় আমি বিছখন বাইছখন জিলা আমি সামৰি বড়ো জনগোষ্ঠী আছোঁ যিহেতু যিবিলাক কাউঞ্চিল হৈ গ'ল জনজাতিসকলৰ কাৰণে যিবিলাক কাউঞ্চিল হৈ গ'ল সেই কাউন্সিলবিলাকত যিখিনি জনগোষ্ঠী তেখেতসকলে আমাৰ বড়ো জনগোষ্ঠীৰ সংখ্যক বহুত নগণ্য সেই গতিকে আমাৰো অধিকাৰ আছে আমি সেই সূত্ৰে আমি আগবাঢ়িব লাগিব সেইমতে গঠন কৰিলোঁ যে দুহেজাৰ তেৰ চনৰ একৈছ জুনত আমি এটা এধ কমিটি মোৰ নেতৃত্বত এটা কমিটি গঠন হৈছিল যে সেই আভ্যাস কমিটিখনে মই মাতি পোন প্ৰথমে পোন প্ৰথমবাৰৰ বাবে ইণ্ডিজিনিয়াছ পিপল অৰ্গেনাইজেশ্যন হিচাপে কমিটিখন গঠন কৰা হৈছিল সেই তেতিয়া হাগ্ৰামা মহিলাৰী চন্দ্ৰন ব্ৰহ্ম বিশ্বজিৎ দেইমাৰী তেখেতসকলৰ তেখেতসকলৰ পৰা পৰামৰ্শ লৈ পেলাই সেই কমিটিখন গঠন কৰা হৈছিল তাৰপিছত আৰু এটা চিন্তা কৰিলোঁ যে আমি ইণ্ডিজিনিয়াছ পিপল অৰ্গেনাইজেশ্যন হিচাপে ৰাখিলে নহ'ব আমি বি টি চিৰ বাহিৰত থকা জনগোষ্ঠীসকলৰ কাৰণে অকল বড়ো জনগোষ্ঠীসকলে কাউঞ্চিলখনৰ পৰা বঞ্চিত আছোঁ সেই গতিকে আমি বড়ো কছাৰী বা বড়ো কছাৰী ৱেলফেয়াৰ অটনমাছ কাউন্সিলে হওক অট'নমাছ কাউন্সিলেই হওক আমি ডিমাণ্ডৰ ক্ষেত্ৰত এটা সুকীয়া নাম দিব লাগিব সেই হিচাপে গৈ গৈ দুহেজাৰ চৈধ্য চনৰ চিমেণ্ট চাপৰি সোতৰ ওঠৰ জুলাই আমি এটা অধিৱেশন পাতিলোঁ আৰু সেই অধিৱেশনৰ যোগেদি মোক সাধাৰণ সম্পাদক হিচাপে নিযুক্তি দিছিল আৰু সভাপতি হিচাপে মিনিচৰ বসুমতাৰী তেখেতক নিযুক্তি হৈছিল তাৰপিছত আমি এই কমিটিখনৰ নাম পূৰ্ণাংগ ৰূপে সন্মিলিত বৰগণ মঞ্চ আমি ৰাখিলোঁ